Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi corn bauli, Big Bazaar, Nestle Munch, Aru Junior Horlicks. Pride East Entertainment's presence. কত আৰু বিচাৰি থাকিবি অ মা হ'ব দে পছন্দ হৈছে যেতিয়া ফাইনাল কৰিয়ে পেলাম আৰু এতিয়া আমি আটাই মিলি দামী দামী ফোন কেইটামান কিনিব লাগিব লাগিলে বৰলা হৈ থাকিবি সেইজনীৰ লগত বিয়া নহ'ব এতিয়া আপোনালোক থকাৰ বিনিময়ত পাৰ হেড 200 টকা কৈ মই 600 টকা দি আছো সোমবাৰ আৰু বৃহস্পতিবাৰ নিয়ামি সেই দুদিন বাদ দি বাকী পাঁচ দিন তিনিদিন মাছ এদিন মাংস এদিন কণী দিবই লাগিব আপুনি দেখোন চিৰিয়েল চিনেমাত চান্স ল'ব পাৰে পাৰে যদি যোগাযোগ এটা কৰি দিবচোন বুঢ়া কালত ৰিক্সাখন এৰি ভাওৰীয়াই হওঁ ডেকা কালত ভাও এটা দিছিলোঁ মহাভাৰতৰ কাহিনী অ' ভীমৰ ভাও লৈছিলে এইটো চেহেৰাত কেনেকৈ ভীমৰ ভাও কৰিবহে মামাই পাৰ্মিশ্যন দিলা মামাৰ কথা মায়েৰো বিতি নেফলয় ইতাৰ মোৰ মনৰ ভাৱ ফুলব দক কি মনৰ ভাৱা অৱশ্যে ইতাৰ ক'ব পাৰা হৈছি মই ইলেকশ্যনত উঠিমে তুমি এমএলএ হবা তাই এমএলএ নয় ইলেকশন খেলবা বলে হ্যাঁ এমএলএ অ ইলেকশন তো নেখলা নয় তে আর কি উর ইলেকশন থাকে পঞ্চায়েত পঞ্চায়েত পঞ্চায়েতের মেম্বার তো থিম তুমি তার মানে মেম্বার নি হবা বড়িয়া আবো আমার আয়ু খান তো মুয়া কবরে বানে ফেলাম জিকবা যদি পারো জিকা তো জিকিমে রাখছুন আপনার জি মই কিবা এটা ভাল করে দিম খাতান হবো ব হ্যাঁ মই যে কিবা এটা কথা কৈ আছো শুনছে না শুনছো ৰবা তোমাৰ কথাটো শুনি পেলে হাঁহি মেনে কান্দিমে আকৌ ভাবি পোৱা নাই কিয় হে বদ দিছো আৰু ইতিয়া মেম্বনি নবা ও আমাৰ মেম্বনি জেঠীৰ ছবিখান গোটাই মোৰ চকুৰ আগত ভাহি আহে বাপ্পা ঐ কি খেল খেলকে তামোল খাই কলীয়া কলীয়া দাঁত ও দাঁতে মুখে গোটাই পিকগিলা লাগি থাকে কেম্বা দেখিয়া মেম্বনি অলি দেই তেওঁতো মেম্বৰৰ ঘন্যাক মেম্বনি মইতো ডাইৰেক্ট মেম্বৰ আমাৰ গাঁৱত এতিয়া মেম্বৰ কোনি কচো আগতে মিস্ত্রী আছিল এনাই সুন্দরকে চলি আছিল চাকরি দিবা পারা হলি হিরেন দাদা আতর পরিয়ালে লগান পড়বা লাগে আই মামি কিয় ইমান চিন্তা কৰিছিহে সময়ত যি হয় দেখা যাব বুলি বহি নাট খেকিও নহয় অ টোপনি খতি কৰিলে পিছদিনা গাটো বৰ বেয়া লাগে মামাৰক দেখি চাই ওজন বেছি বিপি হাই টোপনি খতি কৰিলে বিপি হাই হয়েই প্ৰেচাৰৰ টেবলেট খাব দক টোপনি খতি কৰিলে মামাৰক প্ৰেচাৰৰ টেবলেটে কামেই নকৰে অ কিয় নকৰবহে মামি ঔষধে কাম নকৰাৰ কিবা মানে আছে নকৰে জানা মোৰ বাইদেউ ছোৱালীজনীৰ বিয়াত টোপনি খতি কৰি পিছদিনাখন লাগিল হাহাকাৰ দিলোঁ প্ৰেচাৰৰ ঔষধ খুৱাই হাহাকাৰ আকৌ লাগিল নাৰ্ছিং হোমত ভৰ্তি কৰিলোঁ নগদ 30,000 টকা জানা এইবাৰ একেলগে মামি দুটা টেবলেট খুৱাই দিব একো হ'ব নোৱাৰে বহকচোন মামি নংমেন ভাল ভাল বুইছে মোৰ আশীৰ্বাদ আছে তুমি ইলেকশ্যনত জিকিবাই ৰাতি মণ্ডল ঘৰলৈ যোৱা কথাটো পিতি দিছি পিতি মণ্ডল খুৰাক বিৰত ভাল পাইতো মণ্ডল খুৰাৰ সহায়ৰ কাৰণে পিতি হাক নেদে পিতি কৈছি খুৰাৰে থাকিব আৰু তই মণ্ডলৰ ঘৰত থাকিবি মই কিয় হাক দিমে দেউতাৰক ধন্যবাদ দিলোঁ দেই পিতি মণ্ডল খুৰাক বিৰত ভাল পাইতো অ আমাৰ যে উত্তৰৰ পথৰ ফালত দৰদবলাটো আছে সেইটো মই ঠিকাদাৰে মাটিখিনি দখল কৰি পেলাইছিলতো মণ্ডল খুৰাই যদি উইলে নেদলা কয় ক'ত পালা হয় সেই মাটি অ এতিয়াহে মৰিলোঁ বাপেকে কি হ'ল হে খুৰা মামা আহি আছে ঘূৰ নেকি
নালগি খুললি বয়া কথা হব এফালে খুঁড়ি লইনত কথা পাতি থাক ঘুর এইজন চাহ খুড়াজন নহয়নে লগত দেখোন জিয়েক জুৰি কথাটো হল ইটা কেলে আমি ধৰাত পৰা নাই ৰুলিয়ে কিন্তু ধৰাত পৰি যাওঁ আহক আহক একদম একেজন পালো পাই মানুহৰ দৰে মানুহ থাকেই এই কাৰ কথাবিলাক ভাবি কি লাভ মিছাকে চিডিটো আনলা অঁ এইটো আৰু কামত নাহিব বুইছা হাও কিয় হে বয়া হৈছি নেকি নাই বেয়া হোৱা নাই চলাত চলিব এইটোত চাবলৈ এতিয়া অসমীয়া চিনেমা চিডিয়ে নাপাম প্ৰাঞ্জলে কিবা পেন ড্ৰাইভত চিনেমা লৈ আহিব লগত কম্পিউটাৰটো আনিব আৰু হোম থিয়েটাৰটাও লগাই দিব বোলে ঘৰটো ৰজন জনাই থাকিব কিবা চিনেমা হলত আৱাজ হ'ব বোলে ইয়াৰ মাজত কেনেকে হ'ব বাৰু মজা হব দক ইফালে মামার নাকর শব্দ আর সিফালে আপনার হোম থিয়েটারের শব্দ মসজি পোক লগে মুরর বি উঠব হেতু খাটাং আধা ঘণ্টা মেন হলাইভা বাপ্পা ইমান গেই ৰৈছো কাইও কত নুশুনা অ বাৰাণ্ডাতে বহি আছিলো গৰমত থাক পানৰি ইয়াতে আহি বৈছো মায়ো নাই না তাকেতো কাৰো শাৰী ফুৰা নাই খুব বা গেল মাই হেৱালি হাতাকে গেল নেকি যাবও পাৰে আও ফিটুক যাওঁ অ মই নাযাওঁ যা একবাৰ পুৰোহিতত তাৰে পৰা আহোঁ কালি দীপৰা মায়ে আৰু মোক তাতে ভাত খাবা কৈছে কি কৰ্ম আছে তাহাৰ কবা তো নুৰো দাউৰা দাউৰি হল না ইতা মই সুধতে কৈছি কালি হোম পাবা যাওঁ ইতা দ যাম দে নেগলি আৰু বৈয়া পাব মাক কবি হেংকে যাবা নেদা মাক বাপ্পা ঐ বাটেদি কুৰিবাৰমানকে অহা যোৱা কৰি থাকে একবাৰ ঘৰো কাহি কৈ যাবা নৰে খাবা নাপাওঁ হবা পাৰো ইমান সৰু হবা নোৱাৰো নহয় আওক ভিতৰক ৰাজবংশীয়া আপোনাৰ সহায় সহযোগিতা আন্তৰিকতাৰে কামনা কৰিলো বৰলা আছনে অ আলেক নেকি আহ আহ সোমাই আহ খুইদ মোক হেনো মাতি পঠিয়াইছিলে বৰলাই ক'লে ঘৰৰ পৰা আহিলো এতিয়া দোকানলৈ যাওঁ কক কক কি কয় সোনকালে কক বৰ দৰকাৰী কথা এটা পাতিবলগীয়া আছিল অ গেষ্ট্ৰিকৰ টেবলেট আনি দিব লাগে হবলা নালাগে বৰলা ঘৰত থাকিলে সেইবোৰ কাম কৰিবলৈ দি তোক আমনি নিদিওঁ জানো কি ক
মায়ে খাব? মা, অ মা, অ ধেমালি কৰিছো বোপাই, তাক যাবলৈ ক। ধেমালি কৈছে মায়ে? ধেমালি কৈছে যদি ভাল কথাই হব, সঁচা হলেহে কিন্তু মা ভাল কথা হব। এই মা, আহোঁ দে। ঐ বৰলা, তই বাৰু খুইদক কিবা কৈছ নেকি? অ পাগল হৈছ নেকি? যা যা, আহোঁতে সোমাবি। হ'ব দে। মা, অ মা, অ' খুৱাইদেউ, সেইদিনাখন দিনতে গ'লো, মাছে মঙহে ধুনীয়াকৈ খালোঁ, আজি ৰাতি আকৌ যাব লাগিব। লাগিবতো, তোৰ মানুহজনীক সহায় কৰি দিম বুলি দায়িত্বটো লৈছোঁ যেতিয়া, কৰি দিব লাগিবতো। ৰাতিটো তাতে বহি থাকিব লাগিব। লাগিব। এই মই নোৱাৰোঁ দেই। এনেও কাণতুলি এটা দিম নেকি চেপকে? ইটা ছোৱালী মানুহ হৈ যাবলৈ ওলাইছে, সি মতা মানুহ হৈ যাব নোৱাৰে। মই যে চিধা মানুহ, এইবোৰ কৰিছোঁ যদিও ইচ্ছাৰ বিৰুদ্ধে কৰিছোঁ, ভাল নালাগে মোৰ এইবোৰ। তই চিধা মানুহ? অঁ তোৰ এশবাৰ কম, মই চিধা মানুহ। হেৰৌ, মই হ'বলা তেৰা মানুহ। আমি এবাৰ কথা দিলে মৰি হ'লেও কথা ৰখা মানুহ, বুজিছ? আৰু শুন, মণ্ডল হাত দীঘল মানুহ, আমি ভাওৰীয়াহে, আমি ধুনীয়াকৈ ভাওবোৰ কৰিব পাৰিলে হেনো আমাক চিৰিয়েল চিনেমাত সোমাই দিব। হাঁহিলি যে, হাকি কথা কোৱা বুলি ভাবিলি হ'বলা? নাই বাবা, আপুনি যে এই বুঢ়া বয়সতো অভিনেতা হোৱাৰ সপোন পুহি ৰাখিছে তাকে ভাবিহে হাঁহি উঠিছে। হাঁহিব নোৱাৰিবা কিন্তু, কথা হল খুৱাইদেউ চিনেমা চিৰিয়েলত অভিনয় কৰিব হেনো। কি কয় খুড়া? বেছি ঠাট্টা কৰি নাথাকিবা, কিবা খং উঠিব, সঁচা সঁচিকে চিৰিয়েল চিনেমাত সোমাই যাম বাপেকে। ঠিক আছে, আজি মণ্ডলৰ ঘৰত অভিনয় চাইহে উচিত সিদ্ধান্ত লোৱা যাব। মই নাযাম দেই, আপুনি ৰীতাকে লৈ যাব। নাহিব নেকি? আপুনিনো কেনেকৈ জানিলে? নহয় মানে সন্ধিয়া লাগিবই হ'লতো। কিমান দূৰত্বনো? যেতিয়াই তেতিয়াই আহি যাব পাৰে। নাহিলেই হৈ গৈছেনে? নাহিলেই ভাল আছিলে দিয়া। আমাৰ উদ্দেশ্য মহান, সেইবোৰ কথা মহেশে নাজানে। আমি অপাত্ৰক মৰম কৰি আছোঁ, তাতকৈ ঘৰলৈ গুচি যোৱাই ভাল আছিলে। হয় নেকি? নাযাওঁ। আমি কিমান কষ্ট কৰি ইয়াত আছো সিহঁতে নাজানে, বুজিছা? আন একো কষ্ট পোৱা নাই, মনৰ কষ্টহে পাইছো। তাকেইতো ক'লো, আমি জেদ ধৰি মহেশক নি জয়ন্ত বোপাৰ ওচৰলৈ লৈ যাব পাৰো। জয়ন্ত বোপাৰ দুপালি দৰৱ খালেই মহেশ সুস্থ হৈ যাব। বেলেগ হওক বা নহওক, এই বোৱাৰীজনীয়ে ধুন্দুল আমাৰ কথা আজীৱনটো শ্ৰদ্ধাৰে সোঁৱৰিব। সেইখিনি ভাবিয়েতো আছো। মই ভাবো একো ফল নহব, মহেশ আমাৰ লগত ডাক্তৰৰ ওচৰলৈ নাযায়। নাযাব, তাৰ বাপেক যাব। বাপেক মৰি স্বৰ্গ পালেগে, এতিয়া বাপেকক নালাগে, পুতেককে নিয়কচোন, বাৰে বাৰে মৰা মানুহটোকে ধৰি থাকে, মই বৰ অশান্তি পাওঁ। এই কথাটো জোৰ বুজাবলৈ কৈছোঁহে মই, তুমি চাবা মই মহেশক ডাক্তৰৰ ওচৰত নিয়ে এৰিম, মইও ধুন্দুল মামাহে। অঁ এইবাৰ মই ইলেকশ্যন খেলিম, সেয়ে এৰিটিয়া ৰাজবংশীয়ে আপোনাৰ সহায় সহযোগিতা আন্তৰিকতাৰে কামনা কৰিলো। মোৰ ঘৰৰ আটাইকেইটা ভোট তোৰ হ'ব। এই সদ্যহতে ইলেকশ্যন টিলেকশ্যনৰ কথাবোৰ এতিয়া বাদ দিয়া। অঁ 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 হয়তো ভগৱানে ভালে ৰাখিলে, আমি সহায় সহযোগ কৰিম। হেৰৌ ৰাম, বুঢ়ী কোক মাতটো ওপৰত দিলে হ'ব। হেৰৌ, এনেই অহা নাই নহয়, ফোন কৰি মাতিছিলি কাৰণেহে আহিছোঁ।
খাই দুখন দিব পৰা নাই হেৰ মানা কৈ দিয়া হলে নাহিলো হে নহয় নহয় মানে খুৰা কি নহয় এতিয়া আমাক কওক আমি কি কৰিব লাগে ই তেনেকুৱা একো নাই এতিয়া আপোনালোক মোৰ আলহী মানে অতিকে আপোন মানুহ এতিয়া আপোনালোকক মই ফোন কৰি মাতি আনিলো থকা খোৱাৰ সু ব্যৱস্থা কৰি দিব পৰা নাই গতিকে আপুনি মোক ডাঙৰ ডাঙৰকৈ গালি পাৰক বুজিছেনে কথা সিমানে আৰু এই মাতটো বহি আছো নহয় অবৰে হা তই দিয়া নেকি কি থমকি এটা মই কিয় দিম আপুনি দিয়ক নোৱাৰে যদি এটাই দিব মই কিয় দিম হে এই মই দিছো ৰবা হেৰৌ ওপৰত দিয়ক ৰাম বহি কওক মাতটো ওপৰত দিলে হ'ব হেৰৌ এনেই অহা নাই নহয় ফোন কৰি মাতিছিলি কাৰণেহে আহিছো খাই দুখন দিব পৰা নাই হেৰৌ মানা কৰি দিয়া হ'লে নাহিলোহে নহয় নহয় মানে খুৰা কি নহয় সকলো হয় মই ভাগৰি আহিছো অনতি পলমে মোক থকা খোৱাৰ ব্যৱস্থা কৰি দে নহয় মানে খুৰা কথাটো হ'ল কথা চেল চেলাই থাকিব নালাগে থকা খোৱাৰ ব্যৱস্থা কৰি দে মোক সোনকালে কি অসভ্য এই আলহীখিনি আলহী হৈ আহিছ আলহী হৈ থাক গৃহস্থক ধমকি দি থাকে অসভ্য হলে কি হব এইবোৰ আলহীক থানাত দি দিব লাগে যাওকচোন আপুনি ক'লৈ থানালে কেছ এটা দিয়া হওক এ মই কেছ কেনেকৈ দিম কেছ দিব লাগিলে মহেশে দিব আৰু মহেশে যদি নিদিয়ে বোৱাৰীয়ে গৈ দি আহিব লাগিব বোৱাৰী অ বোৱাৰী বোৱাৰী কাকো কিয় মাতিছে ইমান অসভ্যালি মই সহ্য কৰি থাকিব নোৱাৰো মোক মাতিছিল মামী হেৰি আপুনি এই লগত যাওক তুমি মামাৰ লগত যোৱাচোন কওক হে মামী থাকিবলৈ ঠাই নাপায় গৃহস্থক ধমকি দি থাকে কেছ এটা দিয়ে হা হা মোৰ আই কি কথা গেলা কয় হে আলহীৰ ওপৰত কেছ দিবা আহিছি অ মোৰ কাপাই এখেতে গোটে মোৰ কলজা খাব তুমি বেছি ভয় কৰি থাকা সেইকাৰণে লাই পাইছে জানানে তুমি ৰবা হে আলহীৰ ওপৰত কেছ দিব নোৱাৰে নহয় এইটো এটা অবান্তৰ কথা হ'ব এনেকুৱা আলহী এইটোৱে ব্যৱস্থা কিবা কাৰণত পুলিচে আলহী বিচাৰি আহক আমিওতো পৰি যাম আমিওতো আলহীয়ে কথাবোৰ চিন্তা কৰি কৰিব লাগিব বুজিছা চিন্তা কৰকচোন মামা মই মাছ ভাজি আছো বাইদেউ এই তামোলৰ বাকলি গুচোৱা কামটো কাষ্টমাৰ কাৰ্ড কৰিলে কাষ্টমাৰে বেয়া পায় সেইকাৰণে সুবিধা পালেই মই বাকলি গুচোৱা কামটো কৰি থওঁ মই শুনি আছো খুৰীদেউ আপুনি কওকচোন এ থ তোৰ তামোল গুচোৱা কামডাল মই কিবা গুৰুত্বপূৰ্ণ কথা এটা পাতিম বুলিহে তোক মতাই আনিছো বাবা থাকিলে কথাবোৰ পাতিবই নোৱাৰি ভুলটো মোৰেই বুজিছেনে তই বাৰু মাকনক চিনি পাওঁনে মাকন অনামিকা অ সেই গোলাঘাটৰ পৰা নতুনকৈ উঠি অহা মানুহঘৰ ছোৱালীজনী অ কিয় নাপাম অ কওকচোন কি ক'ব আমাৰ বাবাৰ বাবে কেনে হ'ব বলাৰ বাবে ভাল হ'ব ভাল হ'ব বঢ়িয়া হ'ব তাৰমানে ছোৱালীজনী ভাল খুৰীদেউ আমি হ'লো দোকানী মানুহ বহুত কথাই আমাৰ চকু আগত পৰি থাকে কিন্তু সকলোবোৰ কথা কৈ ফুৰিবলৈ ভাল নাপাওঁ কচোন ক তাইৰ বিষয়ে কি জান ক হাজাৰ হওক বৰলাই পচন্দ কৰিছে যেতিয়া আমিওতো চাব লাগিব সুধিছে যেতিয়া কওঁ বাৰু বুঢ়া কালত বৰলাই তাইক বিয়াহে কৰাব পাৰিব বিয়া কৰোৱা নামটোহে হ'ব এবছৰৰ ভিতৰতে বৰলা আকৌ বৰলা কিয় একে ঠাইতে টিকি থকা বিধৰ ছোৱালী নহয় মাহু দিয়ক এ ৰচোন ৰ বৰলা আহকচোন তাইৰ স্বভাৱটোৰ বিষয়ে তাক বুজাবি অকণমান হ'ব দিয়ক মাংস অকণ আনিছিলোঁ খাওঁতকৈ ঘৰ দি থৈ আহোঁ মই আহি আছোঁ আহিবি কিন্তু হ'ব অঁ মহেশৰ কি বেমাৰ হৈছে বাবাটো নাজানো নহয় মই তাৰ যে পাহৰা বেমাৰ এটা আছে আপোনালোকে নেজানে
মহেশৰ পাহৰা বেমাৰ হেই নি ডাঙৰিয়া এক কথাত কবলৈ গলে মহেশ পাগল হৈছে বুজিছে এই ডাঙৰিয়া মোৰ ভতিজা বিষয়ে যা তা কথা নকব কৈ দিলো কিন্তু খাটেহি গন বাউলি বিগ বাজার নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।